নমস্কাৰ স্বাগতম জনাইছো আপোনাক আমাৰ ইউটিউব চেনেল লাৰ্ণ মোৰ একাডেমীলৈ আপুনি এক্সামৰ প্ৰিপাৰেচনৰ কাৰণে হয়তো বিভিন্ন ধৰণৰ মোবাইল এপ্লিকেশ্যন ব্যৱহাৰ কৰে মই আজি তাৰে ভিতৰত এপ্টিটিউড স্কিল ডেভেলপ কৰিবৰ কাৰণে এটা বেষ্ট এপ সাজেষ্ট কৰিম যেটো আপোনালোকে হয়তো কিছুমানে ব্যৱহাৰ কৰেও আৰু যদি নাই কৰা তেন্তে আপুনি আজি ভিডিওটো চাব এই এপটোৰ বিষয়ে সম্পূৰ্ণ আপোনাৰ ইউজাৰ ইন্টাৰফেস আৰু আপোনাৰ ভিতৰত কি কি কৰিব পাৰিব আটাইবিলাক মই এই ভিডিওটোত জনাম আৰু যদি আপোনালোকৰ ভাল লাগে তেন্তে আপোনালোকে এপটো ডাউনলোড কৰি আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব আৰু লগতে আপোনালোকৰ এপ্টিটিউড স্কিল ডেভেলপ কৰিব পাৰিব গতিকে আহক ভিডিওটো আৰম্ভ কৰোঁ পোনপ্ৰথমে আপুনি আপোনাৰ মোবাইলত থকা প্লে ষ্ট'ৰ ওপেন কৰিব তাৰ পাছতে প্লে ষ্ট'ৰ সাৰ্চ বাৰত সাৰ্চ কৰিব এপ্টিটিউড প্ৰেক্টিছ বুলি এপ্টিটিউড প্ৰেক্টিছ সাৰ্চ কৰাৰ পিছত আপোনাৰ সাৰ্চ ৰিজাল্টৰ 3 নম্বৰত চাব আপোনাৰ এটা ভাল্ভ টাইপৰ লোগো দেখিছে ইয়েলো ভাল্ভ টাইপৰ লোগো আপোনাৰ সেই এপ্লিকেশ্যনটো আপুনি ক্লিক কৰি ইনষ্টল কৰি ল'ব মোৰ ইতিমধ্যে ইনষ্টল কৰি থোৱা আছে গতিকে মোৰ ইয়াত ওপেন দেখাইছে ইয়াৰ তললৈ চাব আপোনাৰ যিবিলাক ইউজাৰ ৰিভিউবিলাক চাব প্ৰায় আপোনাৰ 5 ষ্টাৰ দিয়া আছে এপটো ওপেন কৰাৰ পাছত আপোনালোকে এনেধৰণৰ এটা ইউজাৰ ইন্টাৰফেস দেখিবলৈ পাব য'ত প্ৰথমতে আপোনাৰ দেখিছে মেথ বেসিক ফৰ্মুলা তাৰপিছত আছে আপোনাৰ এপ্টিটিউড কনসেপ্ট এণ্ড ফৰ্মুলাছ তাৰপিছত আছে এপ্টিটিউড কুৱেশ্যন উইথ আনসাৰ্ছ আৰু শেষত আছে এপ্টিটিউড টেষ্ট সিৰিজ আপুনি প্ৰথমতে মেথ বেসিক ফৰ্মুলাছ ক্লিক কৰাৰ লগে লগে আপুনি তাত কিছুমান এলজেব্ৰাৰ ফৰ্মুলা দেখিবলৈ পাব ইয়াত ভালেমানখিনি আছে আপোনালোকে এটা চেক কৰি চাব পাৰে তাৰপিছতে এপ্টিটিউড কনসেপ্ট এণ্ড ফৰ্মুলাছ ইয়াত চাব আপোনাৰ টপিক ৱাইজ প্ৰব্লেমছ অন নাম্বাৰ HCF এণ্ড LCM আটাইবিলাকৰ আপোনাৰ ফৰ্মুলাবিলাক ইয়াত দিয়া আছে গতিকে আপুনি প্ৰত্যেকটো ক্লিক কৰি চাব পাৰে ইয়াত আপোনাৰ ফৰ্মুলাবিলাক দিয়া আছে টপিক ৱাইজত দিয়া আছে সুবিধাৰ্থে দেখিছে এইবিলাক আপোনালোকৰ প্ৰব্লেমছ অন নাম্বাৰছৰ সম বেসিক ফৰ্মুলা আৰু যদি চাওঁ আমি HCM আৰু LCM এইবিলাক দেখিছে ফৰ্মুলাবিলাক ধুনীয়াকৈ দিয়া আছে ইয়াত প্ৰফিট এণ্ড লছৰ বিলাকো দিয়া আছে সব প্ৰত্যেকটো টপিকৰ আপোনাৰ ইয়াত ফৰ্মুলাবিলাক পাব এতিয়া বেক আহি আমি আকৌ যদি চাওঁ ইয়াত আছে আপোনাৰ এপ্টিটিউড কুৱেশ্যন উইথ আনসাৰ্ছ ইয়াত আপোনাৰ কিছুমান প্ৰায় আহি থকা এক্সামৰ লগত আহি থকা কিছুমান কুৱেশ্যন ইয়াত আছে আৰু যিবিলাক কুৱেশ্যন আপোনাৰ টপিক ৱাইজত দিয়া আছে আৰু আপোনাৰ কুৱেশ্যনটো অপশ্যনবিলাকো আছে আপুনি নিজে কৰি চাব পাৰে আৰু যদি আপুনি কুৱেশ্যনটো কৰিব নোৱাৰে তেন্তে আপুনি আনসাৰ উইথ সলিউশ্যন কৰি কেনেকৈ কৰে সেইটো আপুনি জানিব পাৰিব একদম সহজ পদ্ধতিত আপোনাৰ ছুটি নিয়মত কম সময়তে যাতে আপোনাৰ আনসাৰটো ওলায় তেনেকুৱা কিছুমান নিয়মত তেওঁলোকে আনসাৰবিলাক কৰি দেখুৱাইছে চাওক
প্ৰত্যেকটো কুৱেশ্যন আপুনি প্ৰথম নিজে ট্ৰাই কৰি চাব পাৰে আপোনাৰ ফৰ্মুলাবিলাক লগাই যদি আপুনি কেনেবাকৈ কৰিব নাই পৰা তেতিয়া আপোনালোকে পুনৰ আনসাৰ উইথ সলিউশন কৰি আপুনি কেনেকৈ কৰিছে অংকটো এবাৰ চাই ল'ব পাৰে আৰু বুজি উঠাৰ পিছত আকৌ আপুনি নিজে ট্ৰাই কৰিব পুনৰ বেক হৈ চাব যেটো শেষৰ অপচন আছে আপোনাৰ এপ্টিটিউড টেষ্ট সিৰিজ ইয়াত আপোনালোকে যিবিলাক ফৰ্মুলা আপুনি ওপৰত পালে হেবিলাকৰ পৰা আপুনি নিজৰ টেষ্ট দিব পাৰে আপুনি কিমান পাৰিছে কিমানখিনি আপোনাৰ আপগ্ৰেড হৈছে ইয়াত আপোনাৰ 3টা ৰেন্ডম কুৱেশ্যন টেষ্ট আছে আৰু 28টা আপোনাৰ টপিক ওয়াইজ টেষ্ট আছে ইয়াৰ কাৰণে আপুনি ষ্টাৰ্ট দ্য টেষ্ট বুটানত ক্লিক কৰিব ষ্টাৰ্ট দ্য টেষ্ট বুটানত ক্লিক কৰাৰ পিছত আপোনালোকে এনেদৰে দেখিবলৈ পাব দেখিছে প্ৰথমে ৰেন্ডম কুৱেশ্যন টেষ্ট 1 ৰেন্ডম কুৱেশ্যন টেষ্ট 2 ৰেন্ডম কুৱেশ্যন টেষ্ট 3 তেনেকৈ আপোনাৰ সিৰিজ এণ্ড অড ম্যান আউট এভাৰেজ প্ৰবলেমছ অন এজ লগাৰিথম ইত্যাদি তাৰপিছত এনেদৰে আপোনাৰ কুৱেশ্যন ষ্টাৰ্ট হ'ব কিন্তু সমস্যা এটাই যে আপোনালোকে কুৱেশ্যন আনসাৰ শেষ কৰাৰ আগত আপুনি এপটো কোৱাইট কৰিব নোৱাৰিব ইয়াৰ এটা উপায় আছে এপ্লিকেশ্যনটো আপোনালোকে যদি আপোনাৰ টাইম নাই আপুনি কিবা কাম কৰিব লগা হৈছে বা আপুনি কোনোবাই আপোনাক মাতিলে তেতিয়া আপোনালোকে কি কৰিব পাৰে ইয়াত ৰেমৰ পৰা আঁতৰাই দিব পাৰে ৰেমৰ পৰা আঁতৰাই আকৌ আপুনি পুনৰ ষ্টাৰ্ট কৰিলে এপটো আকৌ প্ৰথমৰ পৰা আপোনাৰ ওলাব এতিয়া আপুনি দেখিলে এপটো ব্যৱহাৰ কৰিবৰ কাৰণে কিমান সহজ আৰু আমাৰ প্ৰায়বিলাক টপিক আমাৰ এপটোত আমি পাই যাম গতিকে আজিলৈ ভিডিঅ'টো ইমানতে যদি ভাল লাগিলে লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব ধন্যবাদ